কলময় মোৰ চেনেল বিনিতা কালেকশ্যন লৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো আহা কৰো আপোনালোক সকলো ভালে আছে আৰু বৰ্তমান মোৰো ভালে আজি মই ভাবিলো মোৰ উকাম এক্সপাৰ্টৰ যিখিনি কালেকশ্যন আছে আপোনালোকৰ আগত শেয়াৰ কৰো এমব্ৰয়ডাৰী কৰিব পৰা বা প্ৰিন্ট কৰিব পৰা বহুখিনি মিক্স পাটৰ কালেকশ্যন মোৰ লগত ষ্টকত ৰাখিছো গতিকে ভাবিলো আপোনালোকক এবাৰ এবাৰ দেখাই যাওঁ এই হৈছে উকা মিক্স পাট মেচিন মেডটো এইটো হৈছে পিংক কালাৰ এইটো হৈছে ব্লু কালাৰকেইটা কিন্তু ধুনীয়া ধুনীয়া যিহেতু মই চিলেক্ট কৰি আনো এইটো হৈছে য়েল্ল' এই য়েল্ল' মিক্স পাটত মই এযোৰ গুজৰাটী হেণ্ড এম্ব্ৰইডাৰী কাপোৰ কৰিছিলোঁ আগৰ ভিডিঅ'ত মই দিছিলোঁ আগতে পাৰিলে ফটোখন দিম বাৰু আৰু মই পিংকত হোৱাইটত এইটো হোৱাইট হোৱাইটত মই স্ক্ৰীণ পেইণ্টিং কৰিছোঁ ফটোখন মই ইয়াতে দি দিছোঁ চাবচোন বহুত ধুনীয়া হয় এই কাপোৰটোত আপোনালোকে স্ক্ৰীণ পেইণ্টিং বা এম্ব্ৰইডাৰী কৰিলে বহুত ধুনীয়া হয় কাৰণ কাপোৰটো বহুত বেছি ধুনীয়া এটা চাইনিং আছে কালাৰ বহুতখিনি পোৱা যায় এইটো এটা এইটো মই স্ক্ৰীণ পেইণ্টিং কৰিছিলোঁ ইয়াৰো মই ফটোখন দি দিম বাৰু আগৰ ভিডিঅ'ত মই কিন্তু দিছোঁ যদি নাই চাব পাৰিব আৰু এটা খুব ধুনীয়া এটা মৰম লগা কালাৰ হৈছে এইটো ডাৰ্ক ব্লু খুব ধুনীয়া এটা কালাৰ এইখিনি হৈছে মেচিন মেড মিক্স পাটৰ আৰু মোৰ লগত আছে হেণ্ডমেড মিক্স পাটৰ বহুখিনি কালেকশ্যন আপোনালোকক মই মেচিন মেড মিক্স পাটৰ কালেকশ্যনখিনি দেখাইছোঁ যদি মই মোৰ লগতে ষ্টক ৰাখোঁ গতিকে আপোনালোকে যদি ইচ্ছা কৰে বা আপোনালোকে যদি অৰ্ডাৰ কৰিব বিচাৰে তেনেহ'লে মোৰ পৰাও আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব স্ক্ৰীণত মই হোৱাটছআপ নাম্বাৰটো দি দিছোঁ গতিকে আপোনালোকৰ ঘৰৰ এড্ৰেছত হোম ডেলিভাৰী হ'ব কালাৰখিনি দেখাই দিছোঁ এইটো ব্লু এই দুটা য়েল্ল' এইটো অৰেঞ্জ এইটো খুব মৰম লগা এটা হেৰি কালাৰ এই হোৱাইট হোৱাইটত মই বহুতখিনি কাপোৰ স্ক্ৰীণ পেইণ্টিং কৰিছোঁ আৰু তেনেকৈ মোৰ বহুত অৰ্ডাৰ এতিয়াও আছে এতিয়াও পেইণ্টিং অৰ্ডাৰ আছে মই কৰি আছোঁ দি আছোঁ তেনেকৈ আৰু এইটো পিংক কালাৰ বহুত ধুনীয়া এটা উজ্জ্বল কালাৰ গতিকে আপোনালোকেও ট্ৰাই কৰি চাব পাৰে এনে কালাৰখিনি যথেষ্ট ভাল লাগে কিবা এটা কৰি ল'লে বিৰাট ভাল লাগে এইবিলাক হৈছে হেণ্ডলুমৰ কাপোৰ এইখিনি হৈছে হেণ্ডলুমৰ কাপোৰ খুবেই এইটো ভাল কোৱালিটিটো ইয়াৰো কেইবাটাও কোৱালিটি পোৱা যায় কিন্তু এইটো মোৰ বেষ্ট কোৱালিটিটো মই ইয়াত এম্ব্ৰইডাৰীও কৰিব পাৰোঁ আৰু পেইণ্টিঙো কৰিব পাৰোঁ ফেব্ৰিকো কৰিব পাৰোঁ স্ক্ৰীণ পেইণ্টিঙো কৰিব পাৰোঁ গতিকে মই তেনেকৈ অলপমান ৰাখোঁ আৰু আপোনালোকক কালাৰ দেখাই আছোঁ এইটো হৈছে এটা গ্ৰে কালাৰ এইটো গ্ৰে কালাৰ খুবেই মৰম লগা কালাৰ এইটো এটা খুব এটা ধুনীয়া এটা কালাৰ ইয়াত যদি কিবা কৰা হয় বিৰাটেই মৰম লাগিব কাপোৰটো এইটো এইটো হৈছে পিংক এইটো হৈছে ৰাণী পিংক গতিকে আপোনালোকক দেখাই আছোঁ এইখিনি এইখিনি হেণ্ডলুমৰ কাপোৰ হয় হেণ্ডলুমৰ আৰু কালাৰ পাই যাব যদি আপোনালোকে এম্ব্ৰইডাৰী কৰিব বিচাৰে এনেকুৱা কাপোৰত কৰিব পাৰে খুবেই বেষ্ট কোৱালিটি হয় মই কৰি থোৱা কাপোৰ আপোনালোকক দেখাই আছোঁ প্ৰথমে কথাটো কৈ লওঁ যে ইয়াৰ মেখেলাখন যথেষ্ট আহল বহল খুব ধুনীয়াকৈ শকত মানুহে পিন্ধিব পাৰিব আৰু ব্লাউজ পিচটোও আহল বহল চাদৰখনো ভাল লাগে আৰু ইয়াত খুব ধুনীয়া এটা চাইনিং আছে আৰু এইটো হৈছে বেষ্ট কোৱালিটিটো কোৱালিটি কিন্তু কেইবাটাও পোৱা যায় আজিকালি মাৰ্কেটত বা আমি দেখা পাওঁ কেতিয়াবা খুব কম দামতেই পাই যায় কিন্তু কাপোৰটো চুই চালে গম পোৱা যায় যে একেটা কাপোৰ কিন্তু নহয় এইখিনিও এইখিনি যিখিনি মেচিন মেড মিক্স পাট এইখিনিৰো কোৱালিটি বহুত দুটা আছে এটা পাতলা থাকে এটা ডাঠ থাকে কিন্তু এইটো মই পাতলা কোৱালিটিটো অনা নাই কাৰণ নিজে যিহেতু মই এম্ব্ৰইডাৰী বা পেইণ্টিং কৰোঁ আৰু নিজৰ কষ্টটো বুজি পাওঁ একেদিনাই কাপোৰখিনি বেয়া হৈ গ'লে বেয়া লাগে গতিকে মই ভাল কোৱালিটিটোৱে আনো আৰু ভাল কোৱালিটিৰে মই কেইবাযোৰো স্ক্ৰীণ পেইণ্টিং কৰিছোঁ এম্ব্ৰইডাৰী কৰিছোঁ আপোনালোকে দেখা পাইছে নিশ্চয় আন এযোৰ কাপোৰ হৈছে হেণ্ডলুমৰ এইযোৰ প্ৰিণ্টেড কাপোৰ এইযোৰ এইখন হৈছে মেখেলাখন এনেকুৱা পাৰি আছে
এখন হৈছে মেখেলাখন আৰু মই সাদৰখনো আপোনালোকক খুলি ৰখাই দিছো এই হেণ্ডলুম মিক্স পাটৰে এই যোৰ কাপোৰ সাদৰখনৰ গুটে গাতেই মই এটো স্ক্রিন পেইন্টিং কৰিছো সাব আৰু গোল্ডেন আৰু ব্লেকত দহি কৰি দিছো ব্লেক আৰু গোল্ডেনত দহি কৰি দিছো সাদৰখন সম্পূৰ্ণ ৰেডি আছে ইয়াত একো কৰিব লগা নাই আৰু গুটে গাতেই ফুলটো আছে এই যো কাপোৰ মকন মান দেখাই দিছো গাতেৰি আৰু এটো হৈছে আসলটো পিন্ধিলে গুটে গাতেই ফুলটো পৰিব ইয়াটো আছে আৰু লগতে মাজটো আছে এখিনি চাও যিহেতু এইটো ডাৰ্ক পিংক হয় পিংক কালাৰটো ব্লেক কালাৰটোৱেদি ফুলটো উঠাইছোঁ আৰু ইয়াত ষ্টোন লগাই দিছোঁ সেই কালাৰটো খুবেই উজ্জ্বল লাগিছে দেখিছে আৰু কাপোৰটোৰ কোৱালিটিটো কিমান ভাল চাওকচোন ইমানখিনি কৰা মেলাৰ পিছতো দহি চহি কৰাৰ পাছতো কিন্তু অলপো পোচ খোৱা নাই আৰু খুব ধুনীয়া হৈ আছে বস্তুটো আৰু মেখেলাখনো যথেষ্ট আহল বহল মই আপোনালোকক দেখাই দিছোঁ খুলি এইখন হৈছে মেখেলাখন যথেষ্ট আহল বহল দেখিছে গতিকে এনেকুৱা হেণ্ডলুম বেষ্ট কোৱালিটিৰ মিক্স পাট আপোনালোকে ল'ব পাৰে আৰু নিজৰ পচন্দত এযোৰ কাপোৰ নিজে বনাই ল'ব পাৰে আৰু তাৰোপৰি এনেকুৱা ধৰণৰ কাপোৰ যদি আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰে মোৰ পৰা তেনেহ'লে মোক হোৱাটছআপ কৰিব স্ক্ৰীণত দিয়া নাম্বাৰটোত হোৱাটছআপ কৰিব হোৱাটছআপ কৰিলে আপোনালোকে এনেকুৱা কাপোৰ মোক অৰ্ডাৰ কৰিব পাৰিব যিকোনো কালাৰতে পাব আপোনাৰ পচন্দৰ কালাৰটো কৈ দিলে সেইমতে বনাই দিয়া হ'ব এই কাপোৰযোৰ আপোনালোকক মই দেখালোঁ কিন্তু এই কাপোৰযোৰ মোৰ অৰ্ডাৰ আছিল ইতিপূৰ্বে চেল হৈ গৈছে মানে নিব আহিব আৰু মই ৰেডি কৰি থৈছোঁ গতিকে এনেই আপোনালোকক দেখালোঁ কেনে লাগিল কাপোৰযোৰ মোক কিন্তু জনাবলৈ নাপাহৰিব আৰু আপোনালোকে যদি বিচাৰে এনেকৈ স্কিন পেইণ্টিঙৰ কাপোৰ বনাবৰ বাবে মোৰ পৰা তেনেহ'লে হোৱাটছআপ কৰিব হোৱাটছআপত দিয়া নাম্বাৰটোত আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব খুব কম দিনৰ ভিতৰত হোম ডেলিভাৰী কৰি দিয়া হ'ব আৰু উকা মিক্স পাটৰ উকা মেচিন মেড মিক্স পাট বা উকা হেণ্ডলুম মিক্স পাট দুয়োটাই মোৰ ওচৰত পাব মোৰ ওচৰত পোৱা কাপোৰটো কিন্তু বেষ্ট কোৱালিটিটোৱে হয় কাৰণ মই যিটো পাতলা কোৱালিটিটো বা অলপ ল' কোৱালিটিটো মই নাৰাখোঁ কাৰণ মই নিজেই যিহেতু ইউজ কৰোঁ ন এইখন এতিয়া মই বনালোঁ যদিহে মই কম দামী এইটো হেণ্ডলুম কাপোৰটো যদি আনিলোঁ হয় ভাল তেনেহ'লে মোৰ নিজৰে বেয়া লাগিল হয় যদি কৰি থাকোঁতেই বেয়া হৈ গ'ল হয় বা মই কাষ্টমাৰে যদি এদিন পিন্ধাৰ পিছতেই বেয়া লাগি যায় বেয়া হয় বা মোক যদি ফিডবেক কয় যে কাপোৰযোৰ বেয়া হৈ গ'ল পিন্ধিবলৈ নাপালোঁ মোৰে কেনেকুৱা লাগিব কাৰণ ময়ে কষ্ট কৰি কাপোৰ বনাইছোঁ কাৰণ এইবিলাক হাতেৰে কৰা কাম কিমান কষ্টদায়ক আপোনালোকে জানেই গতিকে মই কম দামী বা যি টি কাপোৰত কৰিবলৈ ভাল নাপাওঁ কম দামী কাপোৰেই হওক কথা নাই দামৰ ওপৰত কথা নাই কোৱালিটিটোৰ ওপৰত কথা ইয়াৰো দুটা কোৱালিটি আছে গতিকে মই সৰু কোৱালিটি যিটো পাতলা কোৱালিটিটো মই নানো গতিকে আপোনালোকৰ কেনে লাগিল মোৰ কাপোৰখিনি কালেকশ্যনখিনি আপোনালোকে জনাবলৈ নাপাহৰিব যদি কোনোবাই প্ৰথমবাৰৰ বাবে চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব মোৰ উকা কালেকশ্যনখিনি কেনে লাগিল এইটো জনাব আৰু মোৰ এই প্ৰিণ্টেড কালেকশ্যনখিনি কেনে লাগিল যাৰটো আপোনালোকে জনাব আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে এতিয়ালৈ আহোঁ বহুত বহুত ধন্যবাদ আপোনালোক সকলোকে